আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। যদি আপোনালোকে মোৰ ভিডিঅ' আগৰ পৰাই চাই আহিছে তেনেহলে গম পাই মই হেয়ার ৰিলেটেড বহুতো ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো। মই আশা কৰো সেই ভিডিঅ'খিনিৰ জৰিয়তে আপোনালোকক বহুতখিনি হেল্প কৰিব পাৰিছো বা অকণমান হলেও ইনফৰমেশ্যন দিব পাৰিছো হেয়াৰ ৰিলেটেড। কিন্তু তথাপিও আপোনালোকৰ মাজৰ কিছুমানৰ কমেণ্ট এণ্ড মেছেজ পঢ়ি মোৰ এনেকুৱা লাগে যে আপোনালোকৰ মাজৰ যি কেইজন ৱৰ্কিং লেডি আছে তেওঁলোকক মই ইমান এটা হেল্প কৰিব পৰা নাই, কিয়নো মোৰ চেনেলত চি এছ কে ষ্টাইলত হেয়াৰ কেয়াৰ লৈ মেক্সিমাম ডি আই ৱাই ভিডিঅ' দিওঁ আৰু সেই ডি আই ৱাইখিনি ফ'ল' কৰিবলৈ অকণমান সময় লাগে আৰু যিসকল ৱৰ্কিং লেডি আছে তেখেতসকলৰ ইমান এটা টাইম দিবলৈ অসুবিধা হয়। সেইকাৰণে মই আপোনালোকৰ বাবে, অকল আপোনালোকৰ বাবে নহয় সবৰ বাবে, এটা ৰেডিমেড হেয়াৰ মাস্ক লৈ আহিছোঁ, যিটো মাস্কৰ সহায়ত আমি খুব কম সময়ৰ ভিতৰত চুলিখিনি ভালকৈ কেয়াৰ ল'ব পাৰিম। এয়া মোৰ হাতত আছে ৱাও স্কিন চায়েন্সৰ হেয়াৰ মাস্ক আৰু আজিৰ এইটো ভিডিঅ'ত মই এই মাস্কৰ ফুল ৰিভিউ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, লগতে মোৰ চুলিত এপ্লাই কৰিও ইয়াৰ এটা ডেমো দেখুৱাম। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া হৈছে হেয়াৰ মাস্কটো আৰু এনেকুৱা এটা কাৰ্ডবক্স পেকেজিঙত আহিছে। খুলি চাওঁ বলক। ইয়াৰ পেকেজিং এণ্ড কণ্টেইনাৰটো ৱাওৰ বডি বাটাৰৰ নিচিনা ছেইম, যিটো ৰিভিউ মই অলৰেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰি থৈছোঁ। ৱাও প্ৰডাক্টছৰ বিষয়ে বেছি একো ক'বলৈ নাযাওঁ কাৰণ আপোনালোকে সকলোৱে জানে ৱাওৰ প্ৰডাক্টছবোৰত কোনো পেৰাবেন, ছিলিকন, ছালফেট আৰু মিনাৰেল নাথাকে। ই সম্পূৰ্ণ এটা নেচাৰেল প্ৰডাক্ট হয়। এই হেয়াৰ মাস্কটোৰ মেইন ইনগ্ৰিডিয়েণ্টছ হৈছে ছানফ্লাৱাৰ এণ্ড আৰ্গান অইল আৰু বহুত ভাল ভাল নেচাৰেল ইনগ্ৰিডিয়েণ্টছ ইয়াত আছে, তাৰ বিষয়ে ইমানকৈ কৈ নাথাকোঁ নহ'লে আপোনালোকে ব'ৰ হৈ যাব। এইটো ভিডিঅ'ত মেইনলি মই এই মাস্কটো কেনেকৈ আৰু কিদৰে আমাৰ চুলিত সহায় কৰে সেইটো শ্বেয়াৰ কৰিম। চমুকৈ ক'বলৈ গ'লে এই মাস্কটো আমাৰ চুলিখিনিত ষ্ট্ৰেংথ আনি দিয়ে, মজবুত কৰে চুলিখিনি, লগত বহুত স্মুথ কৰে ডেমেজ চুলিখিনিক, নিউট্ৰিশ্যন দিয়ে আৰু গ্লছি ভাৱ আনি দিয়ে, শ্বাইনি শ্বাইনি কৰি দিয়ে। এক কথাত ক'বলৈ গ'লে ৱাওৰ এই হেয়াৰ মাস্কটোৱে আমাক হেল্ডি স্কেল্প এণ্ড হেল্ডি চুলি প্ৰভাইড কৰে। ইয়াতে আৰু এটা কথা জনাই দিওঁ, এইটো লগাওঁতে সাৱধান হ'ব যাতে আমাৰ চকুত নালাগে আৰু কেনেবাকৈ যদি চকুত লাগি যায় তেনেহ'লে লগালগ ঠাণ্ডা পানীৰে ধুই ল'ব। এইটো আমি তিতা চুলিত লগাব লাগিব, সেয়েহে এইটো এপ্লাই কৰাৰ আগত আমি চুলিখিনি শ্বেম্পুৰে ৱাশ্ব কৰি ল'ব লাগিব আৰু টাৱেল ড্ৰাই কৰি ল'ম। তিতা চুলিতহে লগাব লাগিব দেই, ড্ৰাই চুলিত নহয়। তিতা চুলিত লগাব লাগিব মানে এইটো নহয় যে চুলিৰ পৰা পানী পৰি আছে টুপটুপকৈ, তেনেকুৱা নহয়। টাৱেলেৰে ড্ৰাই কৰি ল'ব চুলিখিনি, তাৰ পাছত লগাব, কিন্তু পূৰা ড্ৰাই চুলিখিনি হ'ব নিদিব। আৰু এই মাস্কটো আমি অকল লেন্থত লগাম সেইটো নহয়, একেবাৰে গুৰিৰ পৰা আগলৈকে লগাব লাগিব। এইটো লগাওঁতে আমি আঙুলিৰেহে ফনি ইউজ নকৰোঁ আৰু এনেকৈ লগাম যাতে প্ৰতিটো চুলিত মাস্কটো লাগে ভালকৈ। আৰু কমপ্লিটলি এই মাস্কটো লগোৱাৰ পাছত 10-15 মিনিট এনেকৈ থ'ব লাগিব আৰু যদি আপুনি পাৰে, আপোনাৰ ওচৰত টাইম আছে তেনেহ'লে সেই সময়খিনিত আপুনি 10-15 মিনিট হট টাৱেল এৰিয়াই থ'ব পাৰিব। এনেকুৱা কৰিলে অকণমান বেছি ভাল হয়, চুলিখিনিয়ে ষ্টিম পাব। আৰু কেনেবাকৈ যদি আপুনি এনেকৈ হট টাৱেল মেৰিয়াই থ'ব নোৱাৰিছে তেতিয়াও কোনো প্ৰব্লেম নাই, একো ডাঙৰ কথা নহয়। 10-15 মিনিটমান হোৱাৰ পাছত আমি চুলিখিনি ৱাশ্ব কৰি ল'ব লাগিব, কিন্তু মনত থ'ব যে চুলিখিনি ৱাশ্ব কৰোঁতে আমি তেতিয়া শ্বেম্পু ব্যৱহাৰ নকৰোঁ। আৰু 10-15 মিনিটমান পাছত এই মাস্কটো ৱাশ্ব কৰোঁতে চুলিখিনি গৰম পানীৰে ধুই ল'ব লাগিব প্ৰথমে, তাৰপাছত আমি ঠাণ্ডা পানীৰে ভালকৈ ধুই ল'ম, কিন্তু শ্বেম্পু ইউজ নকৰোঁ। ৰ'ব, চিন্তা নকৰিব, ইমান দেৰি মই মুখে মুখে ক'লোঁ, এতিয়া প্ৰেক্টিকেলি লগাই দেখুৱাম। জাষ্ট মই শ্বেম্পুৰে হেয়াৰ ৱাশ্ব কৰি আহিছোঁ, দেখিছেই চুলিখিনি তিতি আছে। টাৱেল ড্ৰাই কৰিছোঁ কাৰণ তাত লিখা আছে যে টাৱেল ড্ৰাই কৰি ল'বলৈ। এই লেন্থৰ পৰা আৰম্ভ কৰিছোঁ, লেন্থৰ পৰা এনেকুৱা লগাই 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 ওপৰলৈ যাম। আঙুলিৰে ফনিয়াই ল'ম। ঠিক আছে, তেতিয়াহ'লে চুলি ৱাশ্ব কৰি ড্ৰাই কৰাৰ পাছত আকৌ লগ পাম। হেই গাইজ, ৰিজাল্ট চাওক আপোনালোকৰ চকুৰ আগত, দেখিছেই কিমান হেল্ডি দেখিছে মোৰ চুলিখিনি আৰু লগত বহুত গ্লছি দেখিছে, খুব ভাল লাগিছে মোৰ নিজৰে, চুই থাকিব মন গৈছে বাৰে বাৰে চুলিখিনি। এয়াই আছিল মোৰ আজিৰ ভিডিঅ', হোপ এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুত বেছি হেল্পফুল হ'ব আৰু যদি আপোনালোকে ল'ব ইচ্ছা কৰিছে এই মাস্কটো
তেনেহলে ইয়াৰ লিংক মই ডিসক্রিপশন বক্সত দি দিম, আপোনালোকে তাৰ পৰা পারচেজ কৰিব পাৰিব। আৰু যদি ভিডিওটো ভাল লাগে তেনেহলে নিশ্চয় লাইক, শেয়ার এণ্ড সাবস্ক্রাইব কৰিব। আৰু এটা কথা, সাবস্ক্রাইব কৰাৰ পাছত যিটো বেল আইকন আহিব সেইটো প্রেস কৰিবলৈ নাপাহৰিব, যাতে মোৰ আহিবলগীয়া কোনো ভিডিও মিস নকৰে। মই চুমকি পুনৰ লগ পাম আপোনালোকক নেক্সট ভিডিওত। টেক কেয়াৰ, বাই বাই গাইজ।